হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰৰ বিষ্ণু পুষ্কৰ সৰোবৰত পুনৰ মাছৰ অস্বাভাৱিক মৃত্যু। এনেদৰে অস্বাভাৱিকভাৱে মাছৰ মৃত্যু হোৱাত চিন্তিত হাজোবাসী। উল্লেখ্য যে বিগত দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত অক্সিজেনৰ অভাৱত মাছৰ মৃত্যু হোৱাৰ সন্দেহ ৰাইজৰ। বিষ্ণু পুষ্কৰ পুখুৰীত এনেদৰে মাছৰ মৃত্যুক কেন্দ্ৰ কৰি অগ্নি নিৰ্বাপক বাহিনীৰ লোক ঘটনাস্থলীত উপস্থিত হয়। অগ্নি নিৰ্বাপক বাহিনীয়ে পুখুৰীৰ পানীত ঢৌ তোলাৰ চেষ্টা কৰে। উল্লেখ্য যে সকলোৱে ভগৱান জ্ঞাত কৰা বিষ্ণু পুষ্কৰৰ মাছৰ মৃত্যুৱে চিন্তিত কৰিছে হাজোবাসীক। এনেদৰে সঘনাই মাছৰ মৃত্যু হৈ থাকিলে অস্তিত্ব সংকটত পৰিব বিষ্ণু পুষ্কৰ পুখুৰীৰ। তাপ মন্দিৰৰ পুখুৰীৰ মাছৰ যিটো মৃত্যুৰ হাৰ আজি সৰ্বাধিক হৈছে, ইয়াত বৃহৎ বৃহৎ মাছৰ মৃত্যু হৈছে। আৰু এই ক্ষেত্ৰত আমি মুখ্য সচিব মহোদয়ৰ লগত কথা পাতিলোঁ, জিলা উপায়ুক্তক আজি আমি বিশেষভাৱে ষ্টেপ লোৱাৰ কাৰণে, তাৎক্ষণিকভাৱে ষ্টেপ লোৱাৰ কাৰণে যাতে মাছ আৰু মৃত্যু অধিক নহয় তাৰ কাৰণে ব্যৱস্থা লোৱাৰ কাৰণে আমি ইতিমধ্যে জিলা উপায়ুক্তগৰাকীক আমি দাবী জনাইছোঁ। ইতিমধ্যে জিলা উপায়ুক্তগৰাকী আজি আহিম বুলি কৈছে, ইয়ালৈ পৰিদৰ্শন কৰিম বুলি কৈছে। আমাৰ স্পষ্ট কথা যে হাজোৰ মাছৰ যিটো মৃত্যু প্ৰায় প্ৰতি বছৰে, যোৱা বছৰৰ আগৰ বছৰৰ মৃত্যু হৈছে, কিন্তু যিটো পাৰ্মানেণ্ট আৰু স্থায়ী ব্যৱস্থা আৰু এটা টেম্পৰাৰী এটা ব্যৱস্থা এতিয়া আটাইতকৈ দৰকাৰী হৈছে যে আজিৰ তাৰিখত যুদ্ধকালীনভাৱে মাছকেইটা মাছখিনি নমৰাৰ কাৰণে যিখিনি ব্যৱস্থা ল'ব লাগে তাৰ কাৰণে আমি ফিছাৰী বিভাগ আৰু জিলা প্ৰশাসনক আমি ব্যৱস্থা লোৱাৰ কাৰণে আমি দাবী জনাইছোঁ। কাৰণ এই মাছক হাজোৰ মানুহে ভগৱান বুলি জ্ঞান কৰে। এই ভগৱান বুলি জ্ঞান কৰা মানুহৰ এই মাছকেইটা যেতিয়া মৃত্যুমুখত পৰে মানুহৰ মন আৰু হিয়া ভাঙি যায়। আৰু সেইকাৰণে আমি জিলা প্ৰশাসন, অসম চৰকাৰৰ মীন বিভাগ, মীন বিভাগৰ মন্ত্ৰী, মুখ্যমন্ত্ৰী সকলোকে আমি আবেদন জনাইছোঁ যে এই সময়ত হাজোৰ পুখুৰীৰ মাছ আৰু যাতে মৃত্যুমুখত নপৰে তাৰ কাৰণে চৰকাৰে যথোপযুক্ত ব্যৱস্থা কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।